আজিৰ ব্লগটো মই কিচ্ছেনৰ পৰা ষ্টাৰ্ট কৰিলোঁ। মোৰ সৰু মৰু কিচ্ছেনটো অকণমান দেখুৱাই দিছোঁ আপোনালোকক। এয়া মোৰ আজিৰ নাস্তা, একগিলাচ ৰঙা চাহ আৰু এটা বিস্কুট। গুড মৰ্ণিং অল এণ্ড ৱেলকাম বেক টু মাই চেনেল। হেল্ল' এভৰিওৱান, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে এণ্ড ময়ো ঠিকে আছোঁ দেই। আজি ভিডিঅ'টো ডাইৰেক্ট মই বাহিৰৰ পৰা দেখাইছোঁ। আজি আমি অকণমান ফুৰিবলৈ ওলাই আহিছোঁ, ইয়াতে অহাৰ পৰা ৰুমতে সোমাই থকা হৈ আছে। সেইটো কাৰণে অকণমান ইয়াতে নদী এখন আছে সৰুকৈ, তাকে চাবলৈ গৈ আছোঁ। ভাবিলোঁ আপোনালোককো অকণমান দেখুৱাই দিওঁ, তেনেহ'লে বলক আৰম্ভ কৰোঁ। চাইনিজ ৰেষ্টুৰেণ্ট এটা আছিলে, তাতে আমি সোমালোঁ। এতিয়া আমি ইয়াত পেৰা ল'ব আহিছোঁ, ইয়াৰ পেৰাটো বহুত ফেমাছ আছিলে। অব হম খায়েংগে লাচ্চি। গাখীৰ শুকাই কিনে যে বনাই মৌৱা পেৰা। হেল্ল' এভৰিওৱান, অথনি আহি গা পা ধুই মই ফ্ৰেছ হৈ ভাত বনাবলৈ লাগিলোঁ। এখেতক গোটেইখিনি যোগাৰ কৰি দিলোঁ, এখেতে চিকেন বনাব আৰু মই ভাবিছোঁ কেইটামান চিকেন পকৰা বনাই দিওঁ। চ' আজিৰ ৰেচিপিটো হ'ল চিকেন পকৰা। মই আপোনালোকক দেখুৱাই আছোঁ বাৰু অকণমান থুলমূলকৈ। প্ৰথমতে মই ইয়াত সোৱাদ অনুযায়ী নিমখ অকণমান দি লৈছিলোঁ, তাৰপিছত হালধি, ধনিয়া আৰু জিৰা পেষ্ট, তাৰপিছত জলকীয়া গুড়ি অকণমান আৰু আদা নহৰু পেষ্ট অকণমান দি সানি লৈছিলোঁ। তাৰপিছত এচামুচ চয়া চচ আৰু ভিনেগাৰো দি দিছিলোঁ। বেচন এচামুচ আৰু কৰ্ণফ্লাৱাৰ দুচামুচ দি ভালদৰে মুঠি লৈছিলোঁ। এয়া আমাৰ ছাৰৰ চিকেনো এফালে হৈ আছে। অকণমান মই ইয়াত কচুৰি মেথি এড কৰি দিছিলোঁ আৰু ধনিয়া পাত দিছিলোঁ।
Hello everyone. Yeah, my chicken pokora hoi kol. And dekhi bolle akuman kola kola hoise. Karon ki moya soya sauce disilu hitu babe. Khabale bira tasty hoise. Mo akuman bhangi pelai dikhwaye so apna loko bahut soft hoise. Tena hole kine kora lagil baro. Aji mor ei video tu bhal lagile like se and subscribe kori dibo dei. Okay, tena hole aji le bye. Good night.